नमस्कार कृषक বন্ধুসকল, আজি অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আজিৰ এই ভিডিওত আপোনালোকে এই গছ উৰহি বিধৰ খেতি পদ্ধতি, ইয়াৰ বজাৰ, ইয়াৰ লাভালাভ এই সকলোবোৰ আপোনালোকে গম পাব। তেন্তে আহকচোন বন্ধুসকল, পোনপ্ৰথমে আমি এই গছ উৰহি বিধৰ বিষয়ে কিছু কথা জানি লওঁ। বন্ধুসকল, এই গছ উৰহি বিধ বিভিন্ন ঠাইত বিভিন্ন নামেৰে পৰিচিত, কিন্তু আমাৰ এই ঠাইখিনিত আমি সিম বুলি জানো বা হিন্দীত সেম। আৰু এই গছ উৰহি বিধ বেছিভাগ মণিপুৰী সম্প্ৰদায়ৰ মানুহসকলে বেছিকৈ ব্যৱহাৰ কৰে, তেখেতলোকে বেছিকৈ খায়, আৰু তেখেতলোকে ইয়ংশাক বুলি কয়, ইয়ংশাক। আৰু বন্ধুসকল, আহকচোন আমি এই উৰহি বিধৰ খেতি পদ্ধতি আমি জানি লওঁ। ইয়াৰ আগতে বন্ধুসকল, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটোও বজাই ল'ব, যাতে আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। বন্ধুসকল, এই সিম বিধ খেতি কৰাটো একদম তেনে সহজ, বাম মাটি হ'লে হ'ল। আৰু এই গছ উৰহি বিধ আপোনালোকে ৰোপণ কৰিবলৈ হ'লে পুলিৰ প্ৰয়োজন হ'ব, আৰু ইয়াৰ পুলিবোৰ আপোনালোকে তামোল বাগানৰ মাজত অথবা যিকোনো ফল মূলৰ বাগানৰ মাজতো আপোনালোকে ৰোপণ কৰিব পাৰিব। আমাৰ অসমত এটা ভাল সম্ভাৱনা আছে কি, আমাৰ যিসকল নেকি ক্ষুদ্ৰ চাহ খেতিয়ক আছে, তেখেতলোকে যিসকলে নেকি মানে নিজাববীয়াকৈ সৰু মৰু চাহপাত বাগান গঢ়ি তুলিছে, তেখেতসকলে চাহপাত বাগানৰ মাজে মাজে কিছুমান সৰু সৰা গছ লগায় চাহৰ কাৰণে। কিন্তু তাৰ ঠাইত যদি এই গছবিধ, অৰ্থাৎ এই গছ উৰহিবিধ, মানে এই গছবিধ যদি ৰোপণ কৰে, চাহৰ লগতে ইয়াৰ যিটো ফল বিক্ৰী কৰি, মানে উৰহিবিধ বিক্ৰী কৰি যি লাভালাভ পাব, মানে দুগুণ হৈ যাব তেখেতসকলৰ লাভালাভ। তেখেতসকলক মই ছাজেষ্ট কৰিব বিচাৰোঁ, চাহপাত বাগানৰ মাজে মাজে তেখেতসকলে এই গছ উৰহিবিধ ৰোপণ কৰক, বহুত লাভজনক হয়। এতিয়া আহকচোন বন্ধুসকল, আমি ইয়াৰ ৰোপণ পদ্ধতি কেনেকুৱা সেইখিনিও জানি লওঁ। আপোনালোকে ৰোপণ কৰিবলৈ হ'লে যদি মুকলি ঠাইত আপোনালোকে খেতিটো কৰে, অৰ্থাৎ একচিটিয়াকৈ খেতিটো কৰে, কোনো বাগানৰ মাজত যদি আপোনালোকে ৰোপণ নকৰে, তেনেহ'লে আপোনালোকে এই গছবিধ 20 ফুট 20 ফুট দূৰত্বত ৰাখি আপোনালোকে ৰোপণ কৰিব লাগিব, আৰু লাইন বাই লাইনো আপোনালোকে 20 ফুটমান দূৰত্বত ৰাখি আপোনালোকে ৰোপণ কৰিব লাগিব। তেতিয়া কি হয়, মুকলিমূৰীয়া ঠাইত ৰোপণ কৰিলে ইয়াৰ ডালবোৰ অলপ বেছিকৈ ওলায়, আৰু তেতিয়া উৰহিও বেছিকৈ লাগে। আৰু বন্ধুসকল, এই গছবিধ ৰোপণ কৰাৰ 4-5 বছৰৰ পাছতেই ফুল আহিবলৈ আৰম্ভ কৰে। কিন্তু প্ৰথম বছৰত কিছু কিছু গছ প্ৰথম বছৰত ফুল আহে, কিন্তু ফলটো নাথাকে, অৰ্থাৎ উৰহি নাথাকে, নেক্সট বছৰৰ পৰা থাকিবলৈ আৰম্ভ কৰে, আৰু 4-5 বছৰৰ পিছৰ পৰা মানে ফলবোৰ থাকিবলৈ আৰম্ভ হৈ যায়। যদি আপোনালোকৰ বাম মাটি আছে, এই খেতিবিধ কৰিবলৈ একদম সহজ। আৰু যি নেকি আপোনালোকে দেখিছে, ইয়াতে তামোলো ৰোৱা আছে, আৰু এই উৰহিবিধো ৰুই থোৱা আছে। এইবোৰ সৰু সৰু গছ হয়, এতিয়া নতুনকৈ এই বছৰে লাগিছে, মই দেখিছোঁ আগতেও এই নতুনকৈ লাগিছে। আৰু এই উৰহিবিধ যেতিয়া লাগিব, ডাঙৰ গছ যেতিয়া হ'ব, পুৰত গছ, তেতিয়া দেখিব আপোনালোকে, মই আপোনালোকক ভিডিঅ'ত দেখুৱাম, বহুত ভিৰ হৈ লাগে মানে। এতিয়া আহকচোন বন্ধুসকল, আমি দুই এজোপা লাগি থকা গছ চাই লওঁ। এই থোকটো চাওক, এটা থোকত মানে 20টামান আছে, 20টামান পিচ আছে, চাওক কি ধুনীয়াকৈ লাগি আছে। আৰু এই গছজোপা 8-9 বছৰ বয়সৰ গছ হয়, কিন্তু লাগন চাওক কি ধুনীয়াকৈ লাগিছে, একদম গোটেই গছজোপা লাগি আছে মানে। আৰু গছজোপাও অলপ মুকলিমূৰীয়া ঠাইত আছে বাবে বহুত জোপোহা হৈছে, আৰু লাগনো বহুত ধুনীয়া মানে, চাওক। আৰু এইজোপা চাওক, এইজোপা হৈছে 2 বছৰীয়া গছ, অৰ্থাৎ যোৱা বছৰৰ পৰা লাগিবলৈ আৰম্ভ কৰিছে। আৰু চাওকচোন বন্ধুসকল, কি ধুনীয়াকৈ ফলবোৰ লাগিছে, মানে অৰ্থাৎ উৰহিবোৰ, যি নেকি ইয়ংশাক বুলি কোৱা হয়। আৰু চাওক কি ধুনীয়াকৈ লাগিছে এয়া। আৰু থোকবোৰ চাওক, কিমান সৰু সৰুকৈ লাগিছে, মানে এটা থোকত কমেও 15টাতকৈ অধিক পিচ আছে, চাওকচোন কি ধুনীয়াকৈ লাগিছে। যি নেকি নাগালেণ্ড অলপ সীমামূৰীয়া ঠাইবোৰত আমাৰ ইটো চাইডে এই খেতিটো বহুত বহুতকৈ কৰিবলৈ লৈছে, আমিও কৰিছোঁ। প্ৰায় মানে প্ৰায় প্ৰত্যেকৰ ঘৰতে 5-6 জোপাৰ পৰা আৰম্ভ কৰি এনেকুৱা 10-20 জোপালৈকে আছে, আমিও লগাই থৈ দিছোঁ। আৰু এইটো আমাৰ ঘৰৰে হয়, আপোনালোকক দেখুৱাই আছোঁ যিটো। আৰু বন্ধুসকল, আপোনালোকক যদি ইয়াৰ প্ৰডাকশ্যনৰ বিষয়ে ক'বলৈ হয়, যি নেকি এই গছজোপা ৰোপণ কৰাৰ 4-5 বছৰৰ পৰা লাগিবলৈ আৰম্ভ হয়, তেতিয়া প্ৰথম অৱস্থাত ইয়াৰ ফল বহুত কম আহে, অৰ্থাৎ উৰহি বহুত কম লাগে, লাগন বহুত কম হয়। কিন্তু যেতিয়া নেকি গছজোপা পুৰত হ'ব, ডাঙৰ হ'ব, তেতিয়া দেখিব এজোপা গছত প্ৰায় 2-3 হাজাৰৰ পৰা আৰম্ভ কৰি 5-6 হাজাৰ পৰ্যন্ত, মানে এনেকুৱা এটা পিচ মানে লাগে। আৰু এনেকুৱা এটা পিচত প্ৰায় 3-4 টকাৰ পৰা আৰম্ভ কৰি 10 টকালৈকে পোৱা যায়, যেতিয়া নেকি কোনো বছৰ দাম হয় বেছিকৈ, তেতিয়া 10 টকা পৰ্যন্ত পোৱা হয়। এতিয়া আহকচোন বন্ধুসকল, এই খেতিটো কৰি আমি বছৰেকত এনেই কিমান মানে এটা ইনকাম কৰিব পাৰিম এজোপা গছৰ পৰা, তাৰ এটা আভাস আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। বন্ধুসকল, বৰ্তমানৰ যিটো নেকি বজাৰ,
বৰ্তমানৰ যিটো নেকি বজাৰ এনেকুৱা এটা এনেকুৱা এটা এটা পিছত বৰ্তমান 3 টকাৰ পৰা আৰম্ভ কৰি 10 টকা পৰ্যন্ত কোনো কোনো বছৰ পোৱা যায়। আৰু এজোপা গছত যদি পুৰত গছ হয় অৰ্থাৎ 10-12 বছৰ পুৰত হ'ব বয়স হ'ব তেতিয়া এজোপা গছত প্ৰায় 3-4 হাজাৰৰ পৰা আৰম্ভ কৰি 6-7 হাজাৰ পৰ্যন্ত এনেকুৱা পিচ আপোনালোকে পাব। আৰু এজোপা গছত যদি আমি অতি কমেও যদি 3,000 পিচ আমি এটা ধৰি লওঁ, 3,000 পিচ যদি আহে তথাপি আমি 2-3 টকাকৈ বিক্ৰী কৰিলেও আমি এজোপা গছতে প্ৰায় 10,000 ওচৰা ওচৰি বা কোনো কোনো বছৰ আমাৰ ইটো ছাইডে এনেকুৱা ডাঙৰ ডাঙৰ গছ আছে বন্ধুসকল 20-30 হাজাৰ পৰ্যন্ত মানে পোৱা যায়, মানে ইমান ডাঙৰ ডাঙৰ গছ। আৰু শেষত বন্ধুসকল আপোনালোকৰ মনত এটা নিশ্চয়কৈ প্ৰশ্ন আহি আছে যে যদি আপোনালোকে এই খেতিটো কৰে তেন্তে ইয়াৰ পুলি ক'ত পাব বা বীজ ক'ত পাব, নহয় জানো বন্ধুসকল? বন্ধুসকল আমাৰ ইটো ছাইডে অৰ্থাৎ দক্ষিণ গোলাঘাট ছাইডে যিবোৰ নেকি নাৰ্চাৰী আছে তাত আজিকালি এই চিম অৰ্থাৎ অৰহিবিধৰ পুলি পোৱা যায়। আৰু যদিও আপোনালোকে পুলি নাপায় আপোনালোকে ঘৰতেও ইয়াৰ পুলি তৈয়াৰ কৰি ল'ব পাৰিব এই বীজবোৰ আপোনালোকে। কিন্তু বীজ কালেকশ্যন কৰোঁতে আপোনালোকে এটা সাৱধান হ'ব লাগিব, বজাৰৰ পৰা আপোনালোকে মই ছাজেষ্ট কৰোঁ আপোনালোকে বজাৰৰ পৰা বীজ নল'ব। কাৰণ কি হয়, ইয়াৰ বীজ আপোনালোকে পুৰত গছৰ পৰা ল'ব, কিন্তু বজাৰৰ পৰা যদি আপোনালোকে লয় পুৰত গছৰ পৰা ফলটো আহিছে নে কুমলীয়া গছৰ পৰা ফলটো আহিছে আপোনালোকে সেইটো ধৰিব নোৱাৰিব বা কোনো ধৰিব নোৱাৰে। সেইকাৰণে যদি আপোনালোকে নিজে বীজ কালেকশ্যন কৰে, নিজে যাব কাৰোবাৰ ঘৰত যদি এনেকুৱা গছ আছে তাত গৈ গছজোপা চাব যদি পুৰত গছ হয়। আৰু এইটো আপোনালোকক দেখুৱাওঁ, এইটো অলপ চুটি ছাইজৰ হয়, ইয়াতকৈও দীঘল দীঘল ছাইজৰ হয়, দীঘল দীঘল মানে ইমানটোমান দীঘল দীঘল ছাইজৰ হয়। তেনেকুৱা দীঘল ছাইজৰ পুৰত গছৰ পৰা আপোনালোকে বীজ কালেকশ্যন কৰক, তাৰপিছত সেইবোৰ মানে পকা বীজ আৰু, তাৰপিছত নিজে ঘৰতে পুলি বনাই পিনে ৰোপণ কৰিব পাৰে। আৰু বন্ধুসকল যদি আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে অকণমান হ'লেও উপকৃত হৈছোঁ বুলি ভাবে তেন্তে মোৰ এই ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই ল'ব যাতে আহিবলগীয়া এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। তো আজিলৈ বাই বাই, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।